তৈবুদ নিচাৰ পৰা জিন্তিমণি কলিতালৈ নারী শক্তি উৰুৱাই আহিছে অসমৰ ক্রিয়াক্ষেত্ৰৰ বিজয় ধজ্জা। 70 দশকতে ক্রিয়াক পেচা হিচাপে লৈছিল অসমীয়া নারীয়ে। তুমি দুর্দান্ত, তুমি অনন্য, তুমি সুন্দরী, তুমি প্রেমর বুয়তি নদী, হে তুমি নারী। বর্তমান সময়ত নারীর ক্ষমতাক বুঝাবলৈ প্রয়োজন নাই কোনো বিশেষ বিশেষণৰ, না প্রয়োজন আছে বিশেষকৈ এদিন নারী দিবসৰ। আজিৰ পৃথিবীত প্রতিদিনেই নারী দিবস। আজিৰ সময়ত নারী কারো ওপৰত নির্ভরশীল নহয়, বিপরীতে এটা পরিয়াল, এটা অঞ্চল, এখন দেশৰ দায়িত্ব থাকে নারীর ওপৰত। এই ক্ষেত্রত অসমীয়া সমাজ এক আদর্শ। অতীজৰে পৰা অসমীয়া নারী স্বাধীন, অসমীয়া সমাজ নারী কেন্দ্রিক। স্বাধীনতা আন্দোলনের পৰা চলচ্চিত্র জগতলৈ সকলোতে অসমীয়া নারীর এক অপরিসীম ভূমিকা। যদি ক্রিয়াক্ষেত্রলৈ চোৱা যায়, নারী সকলে উৰুৱাই আহিছে অসমৰ ক্রিয়াক্ষেত্রৰ বিজয় সজ্জা। সৌ তাহাদিনে পৰা অসমীয়া নারীয়ে ন্যূনতম সা সুবিধা অবিহনে একমাত্র আত্মবিশ্বাস আৰু সাহসক সারথি কৰি বিশ্বত অসমীয়া জাতিৰ পৰিচয় দাঙি ধৰি আহিছে। 70 দশকতেই অসমীয়া নারীয়ে ক্রিয়াক গ্রহণ কৰিছিল পেচা আৰু কেৰিয়াৰ হিচাপে। যি সময়ত অন্য প্রান্তর নারীক পণ্যর নিচিনাকৈ ব্যবহাৰ কৰা হৈছিল, সেই সময়ত অসমীয়া নারীয়ে পদক বুটলিছিল আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাত। 1971 নবম ৰাষ্ট্ৰীয় এথলেটিক মিট মহিলাৰ ডিস্কাছ থ্ৰত তৈবুন নিচাই জয় কৰিছিল ব্ৰঞ্জৰ পদক। ইয়াৰ উপৰিও অংশ লৈছিল ৰাষ্ট্ৰীয় মিটত, লগতে দেশক প্ৰতিনিধিত্ব কৰিছিল এছিয়ান গেমছত। সেয়া আছিল আৰম্ভণি। তাৰ পিছত আৰু অসমীয়া মহিলাই উভতি চাবলগীয়া হোৱা নাই। তৈবুন নিচাই গঢ়ি যোৱা পথক অনুসৰণ কৰি অসমৰ মহিলা ক্ৰীড়াবিদসকলে বুটলিছে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ সাফল্য। 1977 চনত সুশান্ত দাস চৌধুৰীয়ে জিকিছিল ৰাষ্ট্ৰীয় টেনিছৰ খিতাপ। ইয়াৰ উপৰিও সুশান্ত দাস চৌধুৰীয়ে খেলিছিল বিশ্বৰ সন্মানীয় উইম্বলডন। এয়া আছিল অসমীয়াৰ বাবে এক বিৰল সন্মান। এই সময়ছোৱাত টেবুল টেনিছ আৰু বেডমিণ্টনত চলিছিল অসমৰ ৰাজত্ব। মল্লিকা বৰুৱা, নন্দনী বৰুৱা, মিঠু বৰুৱা, জুনুমণি শইকীয়া আদিয়ে কপাইছিল ৰাষ্ট্ৰীয় ক্ৰীড়াক্ষেত্ৰ। শেহতীয়াকৈ মহিলাৰ হাতত হাত ধৰিয়েই অসমৰ ক্ৰীড়াক্ষেত্ৰই পুনৰ গা কৰি উঠিছে। চৌদিশে কেৱল অসমীয়া মহিলাৰ জয়গান। হিমা দাস, লাভলীনা বৰগোহাঁই, যমুনা বড়ো, অংকুশিতা বড়ো, অস্মিতা চলিহা, ভাগ্যৱতী কছাৰী, প্ৰবীলা ভৰালী, অঞ্জনা শইকীয়া, ফাৰিহা জামান, শিৱাংগী শৰ্মা, আস্থা চৌধুৰী আৰু শেহতীয়াকৈ জিন্তিমণি কলিতা। ইয়াৰ লগতে আৰু কিমান যে নাম, প্ৰত্যেকেই উজ্বলাইছে ক্ৰীড়াক্ষেত্ৰত অসমৰ নাম। বিশ্ব ক্ৰীড়াক্ষেত্ৰত তিনি শ্ৰেষ্ঠ প্ৰতিযোগিতাত দেশক পদক আনি দিছে অসমীয়া মহিলাই। অসমৰ দৰে ৰাজ্য এখনৰ বাবে এয়া বৃহৎ সাফল্য। আজি এনেকুৱা এটা সময় আহিছে য'ত আজি অসমীয়া নাৰী অবিহনে অসম্পূৰ্ণ ভাৰতীয় দল। সেইবাবে উল্লেখ কৰা হৈছিল আজিৰ দিনত নাৰী দিৱস প্ৰয়োজনহীন, অসমীয়া মহিলাৰ বাবে প্ৰতিটো দিনেই নাৰী দিৱস। Post this report to CrossCurrent.